নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজিৰ দিনটো অৰ্থাৎ 7 মে তাৰিখে গুৱাহাটী বাহিয়ে মতদান সাব্যস্ত কৰিছে গুৱাহাটী বাহিয়ে নিৰ্বাচিত কৰিব নিজৰ প্ৰথম পছন্দৰ প্ৰাৰ্থী ঐতিহ্যমণ্ডিত গুৱাহাটী সমষ্টিটোক প্ৰতিনিধিত্ব কৰিছিল এটা সময়ত ৰোহিণী চৌধুৰীয়ে হেম বৰুৱাই বা দিনেশ গোস্বামী কিন্তু মই 2004 চনৰ কিছু কথা বিশ্লেষণ কৰিব বিচাৰিছোঁ 2004 চনত গুৱাহাটী সমষ্টিটোৰ পৰা ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী আছিলে সুধাকণ্ঠ ভূপেন হাজৰিকা তেওঁক প্ৰত্যাহ্বান জনাইছিলে কংগ্ৰেছৰ পৰা কিৰীপ চলিহাই কিন্তু ভূপেন হাজৰিকাই ভাৰতীয় জনতা পাৰ্টিত কিয় যোগদান কৰিছিল আৰু গুৱাহাটী সমষ্টিটোত অৱতীৰ্ণ কিয় হৈছিল প্ৰতিদ্বন্দ্বিতা কৰিবলৈ কিয় আগবাঢ়িছিল বা তেওঁ গুৱাহাটীবাসীয়ে কিয় প্ৰত্যাখ্যান কৰিলে এনে এজন অসমৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ অসমীয়াক গুৱাহাটীবাসীয়ে দিল্লীলৈ কিয় নপঠিয়ালে এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক কাৰণ আজিৰ দিনটোত গুৱাহাটীবাসীয়ে পুনৰ পছন্দৰ প্ৰাৰ্থী নিৰ্বাচিত কৰিবলৈ গৈ আছে 2004 চন আজিৰ পৰা দুটা দশক পূৰ্বে যি নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত কিৰীপ চলিহা কংগ্ৰেছৰ কিৰীপ চলিহা জয়ী হৈছিল 1991 চনতো কংগ্ৰেছৰ কিৰীপ চলিহাই গুৱাহাটী সমষ্টিৰ পৰা জয়ী হৈছিল পুনৰ 2004 চনত তেওঁ টিকেট লাভ কৰিছিল এই সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিব নিৰ্বাচনৰ কিছুদিন পূৰ্বে কিছুমাহ পূৰ্বে সুধাকণ্ঠ ভূপেন হাজৰিকাই বিজেপিত যোগদান কৰিছিল এটা বিশেষ দিনত 2003 চনৰ এটা বিশেষ দিনত দিল্লীত ভূপেন হাজৰিকাই সাক্ষাৎ কৰিছিলে সেই সময়ে ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ভাৰতৰ উপ প্ৰধানমন্ত্ৰী এল কে আদৱানী আৰু সেই সময়ৰ স্বাস্থ্যমন্ত্ৰী সুষমা স্বৰাজক আৰু তেওঁলোকে কনভিন্স কৰিছিল ভূপেন হাজৰিকাক বিজেপিত যোগদান কৰিবলৈ তেওঁলোকে আশ্বাস দিছিল বিজেপিত যোগদান কৰাৰ পিছত ভূপেন হাজৰিকাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ব গুৱাহাটী সমষ্টিৰ পৰা আৰু গুৱাহাটী সমষ্টিৰ পৰা তেওঁ জয়ী হৈ আহিলে তেওঁক ইনফৰ্মেশ্যন আৰু ব্ৰডকাষ্টিং যিটো মিনিষ্ট্ৰী সেই মিনিষ্ট্ৰী তেওঁক প্ৰদান কৰা হ'ব আৰু সেইধৰণে তেওঁ গুৱাহাটীত কেম্পেইন কৰিছিল নিৰ্বাচনী প্ৰচাৰ চলাইছিলে কিন্তু তেওঁ গুৱাহাটীত জয়ী হ'ব নোৱাৰিলে এই তিনিওজন বিজেপিৰ শীৰ্ষ পৰ্যায় নেতাই আশ্বাস দিছিলে ভূপেন হাজৰিকাক যি অসম বা উত্তৰ পূৰ্বাঞ্চলক মাহিয়াই দৃষ্টিৰে চোৱাৰ প্ৰৱণতা সেই প্ৰৱণতা তেওঁলোকে আঁতৰ কৰিব আৰু উত্তৰ পূৰ্বাঞ্চল তথা অসমৰ উন্নয়নত তেওঁলোকে আগভাগ ল'ব আৰু এই প্ৰতিশ্ৰুতি সাৰোগত কৰি ভূপেন হাজৰিকাই বিজেপিত যোগদান কৰিছিল মুম্বাইত বিজেপিত যোগদান কৰাৰ পিছতে এগৰাকী সাংবাদিকক তেওঁ এক সাক্ষাৎকাৰ দিছিলে তেওঁ কৈছিলে তেওঁ সোধা হৈছিলে এসময়ৰ সেই মাৰ্কচিষ্ট নেতাজন বিজেপি ৰাইট উইং পাৰ্টি এটাত কিয় যোগদান কৰিলে তেওঁ ভূপেন হাজৰিকাই কৈছিল তেওঁ সেই ধৰণৰ ৰাজনৈতিক গণ্ডীৰ মাজেৰে নিজৰ পৰিচয় নিদিয়ে তেওঁ হৈছে সৰ্বভাৰতীয় প্ৰতিজন ভাৰতীয়ৰ কাৰণে তেওঁ বা তেওঁ বিশ্ব ভাৰতীয় গ্ল'বেল ইণ্ডিয়ান তেওঁ গ্ল'বেল ইণ্ডিয়ান আৰু সকলো ভাৰতীয়ৰ কাৰণে তেওঁ কাম কৰিব বিচাৰে এনেধৰণৰ মন্তব্য তেওঁ কৰিছিলে কিন্তু তেওঁক গুৱাহাটীবাসীয়ে দিল্লীলৈ নপঠিয়ালে বিশেষকৈ গুৱাহাটীৰ যি 10টা সমষ্টি তেতিয়াৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ আগৰ সেই 10টা সমষ্টি তাৰে 3টা চহৰীয়া সমষ্টিত মহানগৰৰ 3টা সমষ্টিত দিছপুৰ গুৱাহাটী পূব আৰু গুৱাহাটী পশ্চিমৰ লোকে কিন্তু ভূপেন হাজৰিকাকে ভোট দিছিলে 50%ৰো অধিক লোকে ভূপেন হাজৰিকাক মতদান সাব্যস্ত কৰিছিল ভূপেন হাজৰিকাৰ সমৰ্থনত কিন্তু বাকী যি 7টা সমষ্টি সেই 7টা সমষ্টিয়ে কিন্তু প্ৰত্যাখ্যান কৰিলে ভূপেন হাজৰিকা সেই সময়ত শিৰোনাম দখল কৰা 3জন প্ৰাৰ্থী এজন ভূপেন হাজৰিকা আনজন কংগ্ৰেছৰ কিৰীপ চলিহা আৰু তৃতীয়জন আছিলে অসম গণ পৰিষদৰ ভৃগু কুমাৰ ফুকন যিজন 1985 চনত ভাৰতৰ গৃহমন্ত্ৰী আছিলে 28 বছৰ বয়সত ভৃগু কুমাৰ ফুকন গৃহমন্ত্ৰী হৈছিলে যি গুৱাহাটীৰ 3টা সমষ্টিৰ কথা কৈছোঁ সেই 3টা সমষ্টিত কিৰীপ চলিহাই 22.7% ভোট পাইছিলে দিছপুৰ গুৱাহাটী পশ্চিম আৰু গুৱাহাটী পূবত আৰু ভৃগু কুমাৰ ফুকনে 25.4% ভোট পাইছিলে আৰু ভূপেন হাজৰিকাই প্ৰায় 50% ভোট পাইছিলে কিন্তু আনকেইটা সমষ্টিৰ লোকে কিৰীপ চলিহাক প্ৰাধান্য দিলে কিৰীপ চলিহাক সমৰ্থন কৰিলে কিৰীপ চলিহাৰ সপক্ষে মতদান সাব্যস্ত কৰিলে যাৰ ফলশ্ৰুতিত ভূপেন হাজৰিকা পৰাভূত হ'ল আৰু কিৰীপ চলিহা জয়ী হ'ল কিৰীপ চলিহাৰ মতে ভূপেন হাজৰিকা এনেধৰণৰ প্ৰত্যক্ষ নিৰ্বাচনী প্ৰক্ৰিয়াত জড়িত হ'ব বিচৰা নাছিল বিজেপিৰ কেইজনমান শীৰ্ষ পৰ্যায়ৰ নেতাৰ হেঁচাত তেওঁ নিৰ্বাচনী এই গণতন্ত্ৰত সোমাই পৰিল বুলি কিৰীপ চলিহাই ক'ব খুজিছে ইয়াৰ পূৰ্বেও কিন্তু ভূপেন হাজৰিকাই নিৰ্বাচনত অৱতীৰ্ণ নোহোৱা নহয় তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈ জয়ী হৈ বিধায়ক হৈছিলে 1967 চনত নাওবৈচা সমষ্টিৰ পৰা তেওঁ ইণ্ডিপেণ্ডেণ্ট নিৰ্দলীয় প্ৰাৰ্থী আছিলে জয়ী হৈছিলে আৰু তেওঁ সেই সময়ত কৈছিলে তেওঁ
অসমৰ উন্নয়নৰ কাৰণে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল বা বিশেষকৈ সংগীতৰ ক্ষেত্ৰত অসমখনক আগুৱাই লৈ যাবলৈ বা সংগীত সম্বন্ধীয় এক মিউজিয়াম অসমত প্ৰতিষ্ঠা কৰিবলৈ তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈছে বুলি সেই সময়ত তেওঁক কৈছিলে কিন্তু 1971 চনত পুনৰ সেইটো সমষ্টিৰ পৰা তেওঁ পৰাভূত হ'ল তেওঁক লীলাকান্ত দাস নামৰ কংগ্ৰেছৰ প্ৰাৰ্থীজনে তেওঁক জয়ী হ'ল আৰু তেওঁৰ হাতত লীলাকান্ত দাসৰ হাতত ভূপেন হাজৰিকাই পৰাজয় স্বীকাৰ কৰিবলগীয়া হ'ল সেই নাওবৈচীয়া সমষ্টিয়ে পিছত মণিকুব্বাৰ চুব্বাৰ 1991 চনত সমষ্টি হৈছিল মণিকুব্বাৰ চুব্বা যেতিয়া সাংসদ হৈ গৈছিল তেওঁ ভাতৃ সঞ্জয় চুব্বাই সেই সমষ্টিটো প্ৰতিনিধিত্ব কৰিছিল বৰ্তমান সেই সমষ্টিটোৰ বিধায়ক ভৰত নৰ 67 চনত যেতিয়া তেজপুৰৰ পৰা বিষ্ণুৰাভাই প্ৰতিনিধিত্ব কৰিছিলে শ্বিলঙত তেতিয়া ৰাজধানী আছিলে তেতিয়া নাওবৈচাৰ পৰা ডক্টৰ ভূপেন হাজৰিকা বিধায়ক আছিলে অৰ্থাৎ 67 চনৰ বিধানসভাখনত দুগৰাকী সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ অসমীয়াই প্ৰতিনিধিত্ব কৰিছিল তেজপুৰৰ পৰা বিষ্ণুৰাভা আৰু নাওবৈচাৰ পৰা ডক্টৰ ভূপেন হাজৰিকা তাৰপিছত পুনৰ সেই ভূপেন হাজৰিকা যি ভূপেন হাজৰিকাই সময়ত ইপ্তাৰ সদস্য আছিল ইণ্ডিয়ান পিপুল থিয়েটাৰ এছ'চিয়েশ্যনৰ সদস্য আছিল মাৰ্কচিষ্ট চিন্তাধাৰে পৰিচালিত হৈছিল তেওঁ বিজেপিত যোগদান কৰিছিল কিন্তু বিজেপিত তেওঁ সফলতাৰ মুখ নেদেখিলে গুৱাহাটীবাসীয়ে তেওঁক প্ৰত্যাখ্যান কৰিলে এগৰাকী অসমৰ বিশিষ্ট সাংবাদিক জ্যেষ্ঠ সাংবাদিক তেওঁ এটা সম্পাদকীয় পৃষ্ঠাত লিখিছিলে তেওঁৰ অভিজ্ঞতাৰ কথা ভূপেন হাজৰিকাৰ যেতিয়া 2004 চনৰ ফলাফল আহিলে ভূপেন হাজৰিকা পৰাভূত হ'ল তেওঁ উপলব্ধি কৰিলে গুৱাহাটীবাসীয়ে তেওঁক প্ৰত্যাখ্যান কৰিছে বুলি এখন ৰেষ্টুৰেণ্টত সেই সাংবাদিকজনে জ্যেষ্ঠ সাংবাদিকজনে ভূপেন হাজৰিকাক সাক্ষাৎ কৰিছিলে সেই ৰেষ্টুৰেণ্টখনত ভূপেন হাজৰিকাই কান্দিছিল বা ভূপেন হাজৰিকাই অশ্ৰুসিক্ত নয়নেৰে বিভিন্ন কথা সেই সাংবাদিকজনক কৈছিলে আজি কিছু বছৰৰ আগতে সাংবাদিকজনে অসমৰ এখন জনপ্ৰিয় সংবাদ পত্ৰত এটা সম্পাদকীয় পৃষ্ঠাত আৰ্টিকেল লিখিছিলে সেই আৰ্টিকেলত সেই প্ৰবন্ধটোত তেওঁ সেই সকলো কথা বৰ্ণনা কৰিছে গতিকে সেয়া আছিল ভূপেন হাজৰিকা 2004 চনৰ নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হৈছিল আজিৰ যি নিৰ্বাচনী প্ৰেক্ষাপট সেই নিৰ্বাচনী প্ৰেক্ষাপততকৈ সম্পূৰ্ণ পৃথক আছিল তেতিয়াৰ নিৰ্বাচনী প্ৰেক্ষাপট কিন্তু মন কৰিব ভূপেন হাজৰিকাক গুৱাহাটীবাসীয়ে প্ৰত্যাখ্যান কৰিছিল যিজন ভূপেন হাজৰিকাক গুৱাহাটীৰে নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ হিয়াৰ আমঠু আছিল তেওঁৰ যিটো মানুহে মানুহৰ বাবে যিটো গান যিটো বেংগলী ৰূপান্তৰ সেই গানটো BBC বাংলাৰ এটা ছাৰ্ভেত এই মিলেনিয়ামৰ শ্ৰেষ্ঠ গান হিচাপে বিবেচিত হৈছিল সেইজন হৈছে ভূপেন হাজৰিকা সেইজন ভূপেন হাজৰিকাই মানুহে মানুহৰ বাবে শীৰ্ষক গানটো নাগালেণ্ড যেতিয়া অশান্ত জৰ্জৰ হৈ আছিলে নাগালেণ্ডত অসমৰ মুখ্যমন্ত্ৰী চলিহাৰ ৰিকুৱেষ্টত চলিহাৰ অনুৰোধত সেই গানটো নাগামিজ ভাষাত তেওঁ যেতিয়া গাইছিলে নাগালেণ্ডৰ সেই অশান্ত জৰ্জৰ অঞ্চলত যেতিয়া নাগালেণ্ডলৈ সাময়িকভাৱে শান্তি ঘূৰি আহিছিল এনেধৰণৰ ৰাইজৰ মাজত প্ৰভাৱ আছিল ভূপেন হাজৰিকা এনেধৰণৰ জনপ্ৰিয় সংগীত শিল্পীসকল আমাৰ যি নিৰ্বাচনী প্ৰক্ৰিয়া সেই নিৰ্বাচনী প্ৰক্ৰিয়াত জড়িত হৈ পৰে জয়ী হয় সফল ৰাজনীতিবিদ হৈছে মন্ত্ৰী হৈছে ইত্যাদি ইত্যাদি হৈছে কিন্তু ভূপেন হাজৰিকাৰ ক্ষেত্ৰত সেয়া নহ'ল ভূপেন হাজৰিকাক গুৱাহাটীবাসীয়ে প্ৰত্যাখ্যান কৰিলে তাৰ বিভিন্ন কাৰণ হ'ব পাৰে কিৰীপ চলিহা জয়ী হ'ল কিৰীপ চলিহাই বিভিন্ন সময়ত মন্তব্য কৰিছে তেওঁ অনুপ্ৰাণিত ভূপেন হাজৰিকাৰ কৰ্মৰাজিৰ যোগেদি আৰু যেতিয়া 2004 চনত তেওঁ নিৰ্বাচনৰ প্ৰচাৰ চলাই আছিল তেতিয়া তেওঁ ভূপেন হাজৰিকাৰ গান যেতিয়া এক স্থানৰ পৰা স্থানলৈ গৈছিল গাড়ীত তেওঁ ভূপেন হাজৰিকাৰ গানেই শুনিছিল আৰু ভূপেন হাজৰিকাৰ গানে তেওঁক অনুপ্ৰাণিত কৰিছিল নিৰ্বাচনী প্ৰচাৰসমূহত কিন্তু তেওঁৰ প্ৰতিদ্বন্দ্বী আছিল ভূপেন হাজৰিকা আৰু আমি কিৰীপ চলিহাই ক'ব বিচাৰে সেই নিৰ্বাচনী প্ৰচাৰত কিন্তু কিৰীপ চলিহাই ভূপেন হাজৰিকাৰ বিৰুদ্ধে কোনো ধৰণৰ কটু মন্তব্য কৰা নাছিল কিন্তু মূল কথাটো হৈছে গুৱাহাটীবাসীয়ে প্ৰত্যাখ্যান কৰিলে সেই সময়ত ভূপেন হাজৰিকা আজিৰ দিনটোত গুৱাহাটীবাসীয়ে কাক নিজৰ পচন্দৰ প্ৰাৰ্থী হিচাপে বাছি লয় সেয়া সময়ে ক'ব স্বাভাৱিকতে এনে এজন পচন্দৰ প্ৰাৰ্থী বাছি ল'ব যিজনে গুৱাহাটীবাসীক প্ৰতিনিধিত্ব কৰিব গুৱাহাটীবাসীৰ প্ৰত্যাশা প্ৰতিনিধিত্ব কৰিব গুৱাহাটীবাসীৰ সমস্যা দিল্লীৰ মস্তকত উত্থাপন কৰিব প্ৰিয় দৰ্শক কিয় ভূপেন হাজৰিকাক গুৱাহাটীবাসীয়ে পৰাজিত কৰিলে এই প্ৰাসংগিক প্ৰশ্নটোৰ উত্তৰ এই মুহূৰ্তত পোনপটীয়া উত্তৰ আমাৰ হাতত নাই আপোনালোকৰ মন্তব্য কি আপোনালোকে দিল্লীলৈ কেনে এজন প্ৰাৰ্থী যোৱাটো বিচাৰে সংগীত শিল্পীসকল বা কলা কুশলীসকল ৰাজনীতিৰ ক্ষেত্ৰলৈ অহাটোত আপুনি সমৰ্থন কৰেনে ৰাজনৈতিক ক্ষেত্ৰসকল শিল্পীসকল কিমান ছাকচেছ হৈছে কিমান সফলতা তেওঁলোকে পাইছে এনেধৰণৰ প্ৰশ্নবোৰ প্ৰাসংগিক আপোনালোকেও মন্তব্য কৰিব আপোনালোকে কিভাৱে এনেধৰণৰ প্ৰশ্নসমূহৰ সন্দৰ্ভত
মন্তব্য কৰিব আমাৰ সৈতে সংযুক্ত হওক আমাৰ ইউটিউব পেজ আৰু ফেসবুক পেজৰ যোগেদি সংযুক্ত হওক আৰু সেই ইউটিউব আৰু ফেসবুকৰ যে কমেন্ট ছেকশ্যনত নিজৰ মন্তব্য আগবঢ়াওক আপোনালোকৰ মন্তব্য আমাক শক্তি প্ৰদান কৰে আৰু সমান্তৰালকৈ নিৰ্বাচনৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকক নিউজ18 অসম নৰ্থ ইষ্ট এতিয়ালৈ এৰিছো ধন্যবাদ